ভাবে জি আমি নতুনকে প্রাদেশিকরণ করিলো হে সকল শিক্ষকৰ কথা কৈছে আৰু হে শিক্ষকসকলৰ দৰমহা তেওঁলোকে খুব ফোনকালে লাভ কৰিব আপোনালোকে জানে কি সময়খিনিতে আমাৰ এটা বিত্তীয় বৰ্ষ এটা বৰ্ষৰ পৰা আনটা বৰ্ষলৈ আমি গতি কৰিছিলোঁ বিত্তীয় বৰ্ষ এটা হে হৈছিল লগতে নিৰ্বাচনৰ আচৰণ বিধিও আহি পৰিছিল তাৰ কাৰণে তেওঁলোকে দৰমহা পোৱাত এটা জটি পৰিছে কিন্তু খুব ফোনকালে তেওঁলোকে দৰমহা পোৱা আৰম্ভ কৰিছে